লাগে লাই গাহৰি মই দেখি পেলাই ৰব পৰা নাই যদি গাহৰি লাভাৰ হয় আপোনালোকে চাগে মোৰ দৰে এইটো ফিলিংছে পাইছে এনেকুৱা ধুনীয়া লাই পাত আছে গাহৰিৰ লগত চাওক ন পিছটো চাওক লাই গাহৰি ধুনীয়াকৈ চাই লওক আৰু তো এইবাৰ হ'ল শুকলতি সৰু মাছ আৰু বৰমাই খানা লৈ আহিলে ইয়াত দেখিবলৈ পাইছে ধুনীয়া থালি আপুনি গাহৰি মাংস খাই ভাল পায় নেকি মোৰ দৰে আৰু যদি গাহৰি মাংস খাই ভাল পায় হাউকুচি ছাইডত আজি আহিছোঁ এই ৰেষ্টুৰেণ্টখনত এটা ধুনীয়া ষ্টৰিও আছে আৰু ইয়াতে আপোনালোকে 120 টকাত গাহৰি মাংসৰে দবাই ভাত খাব পাৰিব লগতে চিকেন থালিও পাই যাব মাছ পাই যাব গাহৰি ইয়াৰে স্পেচিয়েল প্ৰায় 18 বিধমান গাহৰি ইয়াতে পোৱা যায় তো জনাই দিলোঁ আৰু এতিয়া মই ষ্টৰিটোৰ ফালে আহিছোঁ তো ষ্টৰিটো হ'ল এজন অসমীয়া ল'ৰাই এইখন ষ্টাৰ্ট কৰিছিলে নিজৰ বন্ধুৰ লগত লগ লাগি কিন্তু দাদাজন আজি আমাৰ মাজত নাই কিবা এটা ঘটনাৰ কাৰণে আৰু তেখেতৰ এতিয়া মা দেউতাই এইখন চলাই আছে এতিয়া ছাৰ্ভিচ দি আছে আৰু ধুনীয়া ধুনীয়া খানা বনাই মানুহক খুৱাই আছে তেখেতৰ স্মৃতিত এইখন মানে মানে বনাই ৰাখিছে আৰু দাদা লগৰ দাদাজনো আছে গোটেইখিনি দেখাইছোঁ বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকক খানাও দেখাম ষ্টৰিটো জনাই দিলোঁ জানিবৰ বাবে তো গাইছ তাৰ আগত মই লোকেশ্যনটো জনাই দিওঁ কেইদিছ দেখিবলৈ পাইছে এইখনেই হয় আৰু এইখনৰ লোকেশ্যনটো যদি আপোনালোকে হাতীগাঁও ছাইডৰ পৰা আপোনালোকে যদি আহে এইটো হ'ল হকী ষ্টেডিয়াম ৰোড আৰু এনেকৈ আহিলে অকণমান আগত মানে হাউকুচি তিনিআলি নাপাওঁতে পাই যাব আৰু একদম এইটো সন্মুখত দেখিবলৈ পাইছে সন্মুখত দেখাই দিয়ে লক্ষী মন্দিৰ সকলোৱে গম পায় লক্ষী মন্দিৰ হাউকুচি লক্ষী মন্দিৰ তাৰ অপজিট ছাইডে আছে হাউকুচি তিনিআলি নাপাওঁতে হকী ষ্টেডিয়াম ৰোডেৰে আহি থাকিলে আপোনালোকে পাই যাব বলক এতিয়া ভিতৰলৈকে লৈ যাওক আপোনালোকক তো আপোনালোকক দেখাই আছোঁ প্ৰথমতে এইটো ঘৰ আছিলে ইয়াতে ষ্টাৰ্ট কৰিছিলে তো লৈ অহা ধুনীয়াকৈ তো ইয়াৰ পৰা ষ্টাৰ্ট কৰিছিলে দাদাজনে বন্ধুজনৰ লগত লগ লাগি মই আপোনালোকক জনালোঁ আৰু বৰমা আছে দাদাজনৰ মা বৰদেউতাও আছে বাৰু ভালনে খবৰ অ'কে তো বৰমা হাতে চলাই বৰমাই ফেচখিনি চাই কেতিয়াবা বা ইয়াতে বহে আৰু বৰদেউতাই ধুনীয়াকৈ মাছ মাংস এনেকৈ চাই আৰু দাদা লগৰ দাদাজনেও আছে মই দেখাই আছোঁ তো এইটো এৰিয়াৰ পৰা ষ্টাৰ্ট কৰিছিল অ'কে আৰু এতিয়া পিছফালে অলপমান মানে এক্সটেণ্ড কৰিছে দেখাই আছোঁ ধুনীয়া খানা তো এতিয়া মই আপোনালোকক ইয়াৰে কিটচেনটো দেখাই দিছোঁ উইথ পাৰ্মিশ্যন দেখি মই দেখাই আছোঁ আপোনালোক আহক তো এইটো হ'ল ইয়াৰে মাজতে আছে কিটচেন আৰু ধুনীয়াকৈ চাফ চিকুণকৈ ৰাখিছে দেখিবলৈ পাইছে দাদাহঁতে বনাই আছে বঢ়িয়াকৈ আৰু মাংস চাংসৰ পৰা ধুনীয়া ফ্ৰেগ্ৰেন্স ওলাই আছে ৰুম নতুনকৈ ইয়াতে বনাইছে ধুনীয়াকৈ বহি পেলাই আপোনালোকে ইয়াতে খাব পাৰিব আৰু বৰমাই ধুনীয়াকৈ খানা লৈ আহিলে দেখিবলৈ পাইছে এইখন হ'ল ইয়াৰে ভেজ থালি আৰু লগতে দেখাই দিছোঁ আপোনালোক ইয়াৰে বিভিন্ন ধৰণৰ মাংস দেখাই আছোঁ কি কি লৈছোঁ গাহৰি মাংস ইয়াৰে বহুত বেছি স্পেচিয়েল বুলি মই আপোনালোকক জনাইছোঁ লগতে মাছ সন্মুখত দেখিবলৈ পাইছে ধুনীয়াকৈ ইয়াৰে থালি আৰু মাংস মাছখিনি লাগি গৈছে বহুত আইটেম বনোৱা হয় বাৰু তাৰ ভিতৰত কেইটামান আপোনালোকে সন্মুখত দেখিবলৈ পাইছে দেখাতে কেনেকুৱা ধুনীয়া লাগিছে স্পেচিয়েলি যদি আপোনালোকে গাহৰি মানে ৰেচিপিকেইটা দেখিবলৈ পায় গাহৰি বাতিকেইটা দেখিবলৈ পায় বহুতেই বেছি আকৰ্ষণীয় হৈ উঠিছে আৰু মোৰ লগত মই আপোনালোকক দেখাইছোঁৱে বৰমা আছে বৰদেউতা আছে আৰু তেওঁলোকে ধুনীয়াকৈ ডেইলি এনেকৈ বনাই এখেতে বনাই একচুৱেলি লাই গাহৰি তো লাই গাহৰি গাইছ দেখিবলৈ পাইছে এইটো লাই গাহৰি কেনেকুৱা ধুনীয়া লাগিছে এইটো কি আছে সেইটো আপোনাৰ ভেদাইলতা নৰসিংহ জোলেৰে বনোৱা অ'কে ভেদাইলতা আৰু নৰসিংহৰে গাহৰি মাংস মই আগতে খোৱা নাছিলোঁ মাছ খাইছিলোঁ বাৰু তো ভেদাইলতা নৰসিংহৰ গুৰিৰে বনোৱা ন অ'কে আৰু এইফালে কি আছে সেইটো আখুনি বুলি কয় আখুনি অ'কে আখুনি আখুনিটো যিসকলে গম পায় গমেই পায় সেইটো এটা নাগালেণ্ডৰ হাৰ্ব বুলি ক'ব পাৰি মানে সেইটো ছাইডৰ মানে নৰ্থ ইষ্টৰ এটা বহুত ধুনীয়া হাৰ্ব যিটো মানে বহুত ভাল পায় আখুনি পৰ্ক ক্ৰীম এখনো আছে এইটো খাই বিৰাট বেছি ভাল লাগে তো দেখিবলৈ পাই আছে আৰু এইফালে এইটো মাছ ন কি হয় এইটো এইটো আপোনাৰ শুকলতিৰ লগত খাৰ দি পেলাই সৰু মাছ বনোৱা হৈছে অ'কে শুকলতিৰ লগত খাৰ দি পেলাই মাছ বনাইছে সৰু মাছ তো দেখিবলৈ পাইছে শুকলতি সেইটো খাব লাগিব এইফালে এইটো খাৰ আছে সেইটোতো অমিতাৰ খাৰ অমিতাৰ খাৰ আছে বঢ়িয়া আৰু এইফালে আছে ইয়াৰে চিকেন কাৰী দেখিবলৈ পাইছে ধুনীয়া কোৱান্টিটিত আছে চিকেন কাৰী আৰু এইফালে আছে ইয়াৰে মাছ ফাঙোন মাছ নহয় হেৰি ৰৌ পোৱালি মাছ কি মাছ ৰৌ মাছ ৰৌ মাছ আৰু এইফালে আছে কচু দি পেলাই গোলনেমু দি পেলাই বনোৱা হৈছে আচ্ছা আচ্ছা এইটো কি এৰিব নাছে আৰু কচু আৰু গোলনেমু কচু আৰু গোলনেমুৰে বনাইছে এইটো ৰৌ মাছ দেখিবলৈ পাইছে আৰু এই ৰেচিপিটোৰ নামটো কি আছে এইটো মোৰ যি ডাঙৰ ল'ৰাজনৰ নামত এইটো ৰেচিপি দিয়া হৈছে নামটো দিওঁ চিকেন চুনচুনি তেখেতৰ নাম চুনচুনি আছে ঘৰত মতা নাম চুনচুনি আছিলে এইটো ৰেচিপিটো সম্পূৰ্ণ মোৰ নিজা ৰেচিপি আৰু যথেষ্ট পপুলাৰ আহিলে মানুহে প্ৰায়ে বিচাৰে কিন্তু আমি সদায় যে আমাৰ ৰেচিপিটো সলনি হৈ থাকে তো গতিকে আমি সপ্তাহত ধৰক এদিন বা দুদিন আমি এইটো ৰেচিপি বনাওঁ কিন্তু যথেষ্ট জনপ্ৰিয় মানুহ এইফালে আছে যিখন থালি ইয়াৰে ভেজ থালি আৰু বৰমাই কৈ দিব দাইল আছে ভালে বাৰু কৈ দিম এইটো ধুনীয়াকৈ পিটিকা দেখিবলৈ পাইছে এটা সৰু আলু সকলোৱে পছন্দ কৰে সৰু আলু আছে এয়া ঢেকীয়া ভাজি এইটো কলডিল আৰু আলু দি পিটিকা কৰা হৈছে আৰু চালাড আৰু খৰিচা বা গাজৰ ধুনীয়াকে খাব লাগে ইমান ধুনীয়াকে বনাইছে আৰু দুপৰীয়া টাইম দেখিবলৈ পাই আছে এইখন ফেষ্ট থালি ইয়াৰে
তো মইতো গাহৰিৰ প্ৰতি বেছি মানে এক্সাইটেড হৈ আছোঁ বাৰু কাৰণ বহুত ধুনীয়া ধুনীয়া ৰেচিপি আছে আৰু এইফালে ইয়াৰে দাইল বহি গ'ল একদম দেখিবলৈ হৈছেনে কৃষ্ণ তো যিসকলে ভেজিটেৰিয়ান হয় আপোনালোকে এইটো ধুনীয়াকৈ ভেজ থালি পাই যাব আৰু মই জনাইছোঁ এই ভেজ থালিৰ দাম 80 rupees ভেজ থালিৰ দাম 80 rupees আৰু যদি আপোনালোকে পৰ্ক থালি লয় 120 তো গাইছ এইটো হ'ল শুকান খৰিচা চাটনি দেখিবলৈ হৈছে বেম্বো চুট জলকীয়াৰ লগত এই ফ্লেভাৰটো মানে কি ক'ম আৰু এইফালে আছে কলডিল আৰু আলু পিটিকা তো এইবিলাক নৰ্মেল আৰু এই থালিখনত যিবিলাক বস্তু পাইছে সদায় নাপাব পাৰে সদায় বেলেগ বেলেগ বস্তু মানে বনায় ইয়াতে বেছিভাগ ৰেগুলাৰ কাষ্টমাৰ আহে তো সকলোৱে সদায় বেলেগ বেলেগ খানা পায় তো এইটো বহুত ভাল কথা আপোনালোকে আহিব ছাপোৰ্ট কৰিব খানাটো কেনেকুৱা পাইটো জনাই আছোঁ আৰু যিহেতু আংকলজনে মানে দেউতাকে নিজাকৈ বনায় বা এনেকৈ লগৰ ল'ৰাজনে বহুত ধুনীয়াকৈ খুৱাব চেষ্টা কৰে সুন্দৰ এইফালে না এইটো হ'ল পদিনা চাটনি হ'ল ইয়াৰে মচুন্দৰী চাটনি সুন্দৰ তো গাইছ প্ৰথমতে খাব লাগে লাই গাহৰি মই দেখি পেলাই ৰ'ব পৰা নাই যদি গাহৰি লাভাৰ হয় আপোনালোকৰ চাগে মোৰ দৰে এইটো ফিলিংছে পাইছে এনেকুৱা ধুনীয়া লাগে ফাৰ্ষ্ট কথা ৰেচিপিটোতো ক'বই নালাগে আৰু দেখাতে বহুত বেছি ভাল লাগি আছে আপোনালোকে দেখিবলৈ পাই আছে তো ৱাও লাইপাত আছে ওপৰত লাগি দেখাই দিয়া তো এনেকুৱা ধুনীয়া ধুনীয়া লাইপাত আছে গাহৰিৰ লগত চাওক ন বিষ্টো চাওক লাই গাহৰি অতি সুন্দৰ এইফালে মাংস আছে মানে গাহৰি মাংস অংশখিনি মালটো এই মালটো মেইন ভাতৰ লগত লাইপাত আছে অকণমান বিলাহী দিছে জলকীয়া দিছে বিলাহীৰ পৰিমাণটো বেছি দিয়া নাই বাৰু মেইনলি লাইপাতে আছে জলকীয়া সুন্দৰ লাই গাহৰি গাইছ গাহৰি পিচকেইটা দেখিবলৈ পাইছে কেনেকুৱা ধুনীয়া ধুনীয়া গাহৰিৰ মাংসৰ পিচ লৈ লওক এনেকৈ এনেকৈ ধুনীয়াকৈ চাই লওক আৰু অতি সুন্দৰ আখুনি গাহৰি আখুনি পৰ্ক যিসকলে গম পায় খাই পাইছে গম পায় আখুনি এটা মজা বস্তু হয় কিন্তু চবেই ভাল নাপায় বাৰু এটা বহুত ষ্ট্ৰং ফ্লেভাৰ এটা থাকে নেটফ্লিক্সত এখন চিনেমাও আছে এখনি বুলি আখুনি বুলি তো সেই চিনেমাখন চাই ল'ব যদি তেতিয়া গম পাই যাব যিসকলে খাই পাইছেতো গমেই পায় বাৰু যিটো মানে ফ্লেভাৰ ন আখুনিৰ সেইটো ডাইৰেক্ট মানে আপুনি মানে কি ক'ম আৰু মানে কাষলৈকে নিবই নোৱাৰে সেইটো ফ্লেভাৰ পাই যাব তো ভাল নাপালে খাব নোৱাৰিব সেইটো গেৰেণ্টি আছে দি দিয়ক এইফালে ভাত দিছে বৰমাই অকণমান থেংক ইউ হৈ যাব এটা কথা এওঁলোকে বহুত মৰমত খুৱায় যিখিনি মানুহ আহে সেইটো বস্তু ভাল লাগে আৰু একো ক'ব লগা নাই যদি গাহৰি মাংস খাই ভাল পায় আৰু যদি আখুনি মাংস মানে আখুনি দিয়া পৰ্ক খাই ভাল পায় আখুনিটো মানে ফ্লেভাৰটো ভাল পায় ট্ৰাই কৰি চাব পাৰে নহ'লে লাইভ গাহৰি পাই যাব বেলেগ বেলেগ গাহৰিও পাই যাব বহুত ধৰণে বনায় বুলি কৈছে আম্বে পাটৰ লগত বনায় মানে মিচিং ষ্টাইলত বনায় মণিপুৰী ষ্টাইলত বনায় বেলেগ বেলেগ ট্ৰেডিশ্যনেল গাহৰি মাংস ইয়াতে পাই যাব নাগা ষ্টাইলত বনায় তো ট্ৰাই কৰিব নৰসিংহ আৰু কি আছিল ভেদাইলতা এইটো মই গাহৰি খাই পোৱা নাই ক'লা হৈ গৈছে দেখিবলৈ পাইছে মাছ খাই পাইছোঁ বাৰু নালাগে তো নৰসিংহ আৰু ভেদাইলতাৰ আঞ্জাৰে গাহৰি মাংসনো কেনেকুৱা লাগে দেখিবলৈ পাইছে মই তিল গাহৰি বুলি ভাবিছিলোঁ দেখাওঁতে তো এইটো হ'ল নৰসিংহ আৰু ভেদাইলতা পূৰা হেলদি বস্তু আৰু হেলদি গাহৰি গাহৰি মাংসটো পূৰা কোৱালিটি গাহৰি দেই কিন্তু ইমান ধুনীয়াকৈ কুক হৈছে ন ৱাও চবাই ভাল লাগি যায় গাইছে নৰসিংহ ভেদাইলতাৰে আগতে খাই পোৱা নাছিলোঁ ভাল লাগিছে গাহৰি মাংসটো চবৰে লগতে খাব পাৰি মানে একো মতলবেই নাই গাহৰি মাংসটো মানে আলু টাইপ বস্তু এনেও গমেই পায় সকলোৱে তো দেখিবলৈ হৈছে এইটো হ'ল ইয়াৰে গ্ৰেভি যিটো মানে পাত আছে নৰসিংহ আৰু ভেদাইলতাৰ পাত আছে তো ধুনীয়া আৰু
এনেকুৱাবিলাক গম পাই এইবিলাক হাৰ্বিবিলাক ভালেই হয়। তো এইবাৰ হ'ল শুক্লতি সৰু মাছ, মানে শুক্লতি দি বনোৱা সৰু মাছ। আপোনালোকে শুক্লতিৰ কথা হয়তো গম পায়, এটা বহুত ধুনীয়া বস্তু হয়, চবতে এনেকুৱা ডিছ নাপায়। অসমৰ এটা প্ৰধান বস্তু বুলি ক'ব লাগিব, গাঁও অঞ্চলবিলাকত বেছিকৈ খাই, মই ঘৰত থাকোঁতে খাইছিলোঁ সৰুতে, বাট এতিয়া ধৰক বহুত দিনৰ মূৰত খাইছোঁ, মনতে নাই কেতিয়া খাইছিলোঁ। শুক্লতিৰ যিটো এটা ষ্ট্ৰং এটা টেষ্ট আছে ন, ৱাও, মাছটোৰ লগত। আৰু এইবাৰ বৰদেউতাজনৰ স্পেচিয়েল ৰেচিপি হ'ল চিকেনৰ ৰেচিপি, যিটো দাদাৰ নামত মানে ৰাখিছে চুনচুনি, চিকেন চুনচুনি, মই জনাইছোঁ আপোনালোকক। তো সেইটো অলপ ট্ৰাই কৰি চাওক। এনেই গাহৰি থাকিলে বাৰু চিকেনটো নৰ্মেল যিটো চিকেন কাৰী ঘৰত বনোৱা হয় বা ৰেষ্টুৰেণ্টত পোৱা যায় চিকেন কাৰী, সেইটো নহয়। এইটো এইটো অকণমান বেলেগকৈ বনাইছে, দৈ ইউজ কৰিছে ইয়াতে। তো সেইটো ফ্লেভাৰ এটা আহিছে, মানে লাইক চিকেন কৰ্মা টাইপত অলপ, মানে সেইটো একজেক্টলি কৰ্মা নহয় আৰু, নৰ্মেল ৰেচিপি যিখিনি চিম্পল কাহী থাকে সেনেকুৱা নহয়, দৈ ইউজ কৰিছে বা আদা নহৰু ইউজ কৰি পেলাই সেনেকৈ বনাইছে। ভাল লাগিছে, টেষ্টটো ভাল লাগিছে, দৈটো মানে দৈৰ অলপ বেছিকৈ পৰিমাণত দিছে, দৈৰ এটা বঢ়িয়া ফ্লেভাৰ আহি আছে। তো ৰৌ মাছ কচুৰ লগত বনাইছে দেখিবলৈ পাইছে, বেছি নাখাওঁ, অলপ টেষ্ট কৰোঁ। তো ইমান ধুনীয়া খানা ইয়াতে পৰে, বহুত ভাল লাগিছে, যিকেইটা খালোঁ ট্ৰাই কৰিব। যদি গাহৰি মাংস খাই ভাল পায় ইয়াতে গাহৰি ট্ৰাই কৰিব, সেইটো আটাইতকৈ স্পেচিয়েল হয়। ইয়াতে বহুত 18 বিধমান ভেৰাইটিৰ গাহৰি পায় বুলি কৈছে, বেলেগ বেলেগ ষ্টাইলত বনায়, সদায় বাৰু নবনায় ইমানবিধ, বাট দ্য থিং ইজ আপোনালোকে শুকলতি মাছ, চিকেনটো ট্ৰাই কৰিব পাৰে, সকলো ট্ৰাই কৰিব পাৰে। আৰু যদি বেছিকৈ খাব মন যায় লাই গাহৰিটো আপোনালোকে এনেকৈ লৈ পেলাই দেখিবলৈ আছেনে, এনেকৈ শেষ কৰি দিব পাৰে। শান্তি, তো গাইজ মোৰ খোৱা লোৱা হৈ গ'ল আৰু পূৰা দবাই খালোঁ। আৰু গৌতম দা আছে, মানে মই যিজন দাদাৰ কথা কৈছিলোঁ সেইজন দাদাৰ বন্ধু, একেলগে মিলি পেলাই কৰিছিলে দাদা। তো আপুনি মেইনলি কোনটো বস্তু চাই ইয়াৰে? মই মানে চব মাৰ্কেটৰ পৰা ধৰি বজাৰ চজাৰ খানা বনোৱাৰলৈকে চব প্ৰায়ভাগ মানে চব গোটেইকেইটাই কৰোঁ আৰু। আৰু স্পেচিয়েলি কি বনায় আপুনি ইয়াৰে? মই পৰ্ক আৰু, বহুত বেছি টেষ্টি আছিলে, আপোনালোকক খাই চাব, দাদাই বনাইছিলে। আৰু মই জনাইছোঁ আপোনালোকক ষ্টৰিটো মানে ভিডিঅ'টোৰ আৰম্ভণিতে। তো কিমান দিন হৈ গ'ল এইখন খোলা? এতিয়া 21 এপ্ৰিল 2021 খোলা আছিলে। আচ্ছা আচ্ছা, দিন হ'ল বাৰু, মাজতে বন্ধ আছিল নেকি? লকডাউনৰ কাৰণে অলপ প্ৰব্লেম আছিলে, ডেলিভাৰী চলি আছিলে লকডাউন সময়টো। তো আহিব আপোনালোকে হাউকুছি তিনিআলিৰ, নাপাওঁতে মই লোকেশ্যনটো আপোনালোকক জনাই দিছোঁ, লক্ষী মন্দিৰৰ অপজিট ছাইডত, আৰু গাহৰি ট্ৰাই কৰিব। তো বাকী গেছ বঢ়িয়াকৈ খালো খোৱালো হৈ গ'ল, থেংক ইউ ছ' মাছ ফৰ ৱাটচিং। গাহৰি মাংস বিৰাটে টেষ্টি আছিলে, আপোনালোকে ট্ৰাই কৰিব, গৰম বহুত বেছি। আপোনালোকে এইটো ছাইডে আহিলে হকী ষ্টেডিয়ামত, হাউকুছি ছাইডত আহিলে আপোনালোকে ট্ৰাই কৰিব আৰু বিৰাটে ভাল পাব, সেইটো মই কৈ দিলোঁ। আৰু বৰমা বৰদেউতা থাকে, দাদাজন থাকে, ছাপোৰ্ট কৰিব, মই ষ্টৰিটো যিহেতু জনাইছোঁ, তেখেতৰ স্মৃতিত ধুনীয়াকৈ খুলি ৰাখিছে, মানুহক খুৱাই আছে, বহুত ভাল লাগিল ভিডিঅ'টো বনাই। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা লাগে কমেণ্ট কৰি জনাব, নেক্সট ভিডিঅ'ত লগ পাম, বাই বাই, টেক কেয়াৰ, চলাবলৈ যাওক, বাই বাই। আৰু এইফালে স্থিতি বা আছে, দাদাজনৰ বেষ্ট ফ্ৰেণ্ড, আৰু তেখেতো জড়িত হৈ আছে, ভাল লাগিল আপোনাক লগ পাই। ঠিক আছে, ভাল লাগিল, থেংক ইউ।